সংবাদ মাধ্যমলৈ ধন্যবাদ জনাইছোঁ। আমাৰ এই দুই নং ঢেকিয়াজুলি বৈষ্ণৱপুৰ গাঁৱৰ এই ৰাস্তাত বনোৱা কাৰ্যসূচীত আপোনালোকে আহি যি নিউজ কৰিবলৈ অহাৰ কাৰণে আমি আপোনাৰ সকলোলৈ পোনপ্ৰথমে ধন্যবাদ জনাইছোঁ। আজি দুবছৰ পিছত আমি বিহু এখন পাতিবলৈ সক্ষম হৈছিলোঁ। সেই আমি আমাৰ সেই নামঘৰ দেখিছেই, নামঘৰৰ টিংপাতখিনি খুলি থোৱা আছে। আমি বিহু মাৰি পেলাই নামঘৰৰ টিংপাত লগাম বুলি ভাবিছিলোঁ। তাতকৈও আমাৰ বিশেষ এটা গুৰুত্বপূৰ্ণ কথা আহি পৰিল, আমাৰ ৰাস্তাটো বৰ দুৰ্গম পথ হৈ পৰিলে। সেই নামঘৰৰ যি টিংপাত লগাবলৈ অৰিহণা ৰাইজৰ পৰা বিহু মাৰি আনিছিলোঁ, সেই অৰিহণা আনি আমি ৰাস্তাত ব্যৱহাৰ কৰিবলগীয়া হ'ল। সেইকাৰণে আমি কোনো পঞ্চায়তৰ বা কোনো চৰকাৰী সুবিধা আমি নোপোৱাৰ কাৰণে এই নামঘৰৰ যি অনুদান আছিল সেইখিনি ৰাস্তাত ব্যৱহাৰ কৰিলোঁ। এই সুযোগতে আমি চৰকাৰলৈ আহ্বান জনাম যে এই ভিতৰুৱা অঞ্চলটোৰ আপোনাসকলৰ চৰকাৰৰ হিমন্ত ছাৰলৈ অনুৰোধ জনাম যে এই ৰাস্তাটো বা এই নামঘৰটি আপোনাৰ কিবা সহায় সহযোগ পোৱাৰ বাবে আপোনালোক আমি আহ্বান জনাম। বাৰু এতিয়া আমাৰ গাঁৱৰ ৰাস্তা চৰকাৰৰ ফালৰ পৰা একো অনুদান পোৱা নাই। আমি আমাৰ ল'ৰাহঁতে নামঘৰটো ভাঙিলে, ভাঙি পেলাই নামঘৰটো বনাম বুলি হুঁচৰি গাইছিলে। হুঁচৰি গাই এতিয়া দেখিলে যে বাৰিষাৰ ৰাস্তাটো অহা যোৱা কৰিব নোৱাৰি, সেইকাৰণে নামঘৰ নবনাই এতিয়া বৰ্তমান ৰাস্তাটো মেৰামতি কৰিছে। চৰকাৰৰ ফালৰ পৰা একো অনুদান পোৱা নাই। আৰু আমাৰ গাঁৱৰ যিজন আমাৰ হেৰি সেইজনেও তাৰমানে আজিলৈকে এইফালে অহা যোৱা কৰে, ৰাস্তাটোত যে কিবা এটা কৰিব লাগে, ৱাৰ্ড মেম্বাৰে আজিলৈকে একো কৰা নাই। গতিকে ল'ৰাহঁতে শ্ৰম কৰি পেলাই সেইখিনিকে কৰিছে।